অসমীয়া ছবিৰ ইতিহাস বহু দীঘলীয়া। এই দীৰ্ঘ সময়ছোৱাত বহুকেইখন ছবিয়ে অসমীয়া ছবি জগত ধন্য কৰিছে, বহু ছবিয়ে আমাৰ ৰাষ্ট্ৰীয় পুৰস্কাৰ বুটলি আনিবলৈ সক্ষম হৈছে, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়তো অসমীয়া ছবিয়ে সুখ্যাতি অৰ্জন কৰিছে। এই দীঘলীয়া ইতিহাসত বহুকেইগৰাকী অভিনেতা অভিনেত্ৰীৰ অনবদ্য অৱদান আছে। তেওঁলোকৰ সুদক্ষ অভিনয় বা তেওঁলোকৰ যি দীঘলীয়া যাত্ৰা, সেই যাত্ৰাই অসমীয়া ছবি জগতক আৰু মহীয়ান কৰি তুলিছে। সেইসকলৰ ভিতৰত আজি বহুতেই আমাৰ মাজত আছে, কিন্তু বিশেষকৈ যিসকল অভিনেত্ৰীয়ে অসমীয়া ছবি জগত মহীয়ান কৰিছে বা অসমীয়া ছবি জগতক এটা নতুন মাত্ৰা প্ৰদান কৰিছে, সেইসকলৰ পিছত নিঃসন্দেহে আমি ক'ব পাৰোঁ কাশ্মীৰী শইকীয়া বৰুৱা। তেখেতৰ অভিনয় এসময়ত চাবলৈ দৰ্শকে হলত ভিৰ কৰিছিল, তেখেতক ওচৰৰ পৰা পাবলৈ দৰ্শকসকলে ভিৰ কৰিছিল। সেইগৰাকী জনপ্ৰিয় অভিনেত্ৰী, মোহময়ী অভিনেত্ৰী আজি আমাৰ মাজত আছে। আমাৰ জীৱন অনুপম অনুষ্ঠানত তেওঁ আজি তেওঁ জীৱনৰ বহু কথা ক'ব, তেওঁ চলচ্চিত্ৰ যাত্ৰাৰ কথা ক'ব, তেওঁ জীৱনৰ সুখ দুখ শৈশৱৰ বহু কথা আজি আমাক ক'ব। আজি আমি ভাল পাইছোঁ যে তেখেত আমাৰ মাজত উপস্থিত হৈছে। কাশ্মীৰ শইকীয়া, আপোনাক অভিনন্দন জনাইছোঁ আমাৰ জীৱন অনুপম অনুষ্ঠানলৈ। হেৰি, আজি আপুনি বহুত নোকোৱা কথা আমি আপোনাৰ পৰা জানিব খুজিম, আমাৰ দৰ্শকসকলে, বিশেষকৈ নতুন প্ৰজন্মৰ যিসকল ছবি চলচ্চিত্ৰপ্ৰেমী যুৱক যুৱতী আছে, তেওঁলোকে নিশ্চয় আপোনাৰ কথা বহুত নাজানে বা জানিবলৈ তেওঁলোকে আগ্ৰহ প্ৰকাশ কৰিব। সেইকাৰণে আজি আমাৰ এই অনুষ্ঠানটোলৈ আপোনাক আমন্ত্ৰণ জনাইছোঁ। প্ৰথমে আপোনাক মই সুধিব খুজিছোঁ যে আপুনি মংগলদৈৰ পৰা আহি গুৱাহাটী চলচ্চিত্ৰ জগতখনত ভৰি দিছিল আৰু আপুনি উচ্চ শিক্ষাও গুৱাহাটীতে গ্ৰহণ কৰিছিল। মই প্ৰথমে আপোনাৰ ছবিৰ কথা পিছত পাতিম, প্ৰথমে জানিব খুজিছোঁ যে আপোনাৰ সেই শৈশৱকালটো আপুনি কেনেকৈ পাৰ কৰিছিল বা চলচ্চিত্ৰৰ প্ৰতি বা ছবি জগতখনৰ প্ৰতি আপুনি কেনেদৰে আকৰ্ষিত হৈছিল? আমাৰ ছবি জগতৰ প্ৰতি মই আচলতে সৰুতে আকৰ্ষিত হোৱা নাছিলোঁ, কিন্তু মই মানে নিজে তাত সোমাই যাম বা তেনেকুৱা জড়িত হ'ম বুলি ভবা নাছিলোঁ। কিন্তু ছবি কথা ছবিৰ প্ৰতি সৰুৰ পৰা খুব মানে আগ্ৰহ আছিলে চাবলৈ, তাৰমানে সেইখিনি সময়ত যিবিলাক অভিনেতা অভিনেত্ৰী বিশেষকৈ বলিউডৰ আমাৰ হিন্দী ছবি জগতৰ, সেইসকলৰ কাৰণে মানে খুব বেছি আগ্ৰহান্বিত আছিলোঁ। আৰু আমাৰ যিখিনি আছিলে ইলা বাইদেউহঁত, বিদ্যাদী, তেনেকৈ তেওঁলোককো খুব ভাল পাওঁ। গতিকে ছবি চাবলৈ কেতিয়াবা এনেকুৱা হয় স্কুলৰ পৰাও আমি কেতিয়াবা মনে মনে কেতিয়াবা গুচি যাওঁ। আমাৰ মংগলদৈত আছিলে, কাৰণ সাংস্কৃতিক সেইফালৰ পৰা মানে মংগলদৈ অলপমান চহকী আছিল আগৰ পৰাই, আৰু তেতিয়া দুটা হলেই আছিলে, উদয়ন আৰু এটা আছিলে, তেনেকৈ আমি উদয়নটোতে বেছিকৈ চাওঁ আৰু। আৰু সেইকাৰণে সেই স্কুলৰ ফালৰ পৰা সময়ৰ পৰাই যেতিয়া মানে মনত এটা ইচ্ছা আছিল যে আৰু সেই অভিনেত্ৰীসকলৰ অভিনয় চাই বা ডান্স চাই, সেইটো চাই পেলাই মানে খুব ভাল লাগিছিল। তেওঁলোকৰ চাই থাকোঁতে নিজকে তাৰ মাজত পোৱা যেন লাগে, তেনেকুৱা সৰুৰ পৰা সেইটো কিন্তু মোৰ খুব ইচ্ছা আছিলে, কিন্তু ভবা নাছিলোঁ জড়িত হ'ম বুলি। কিন্তু আপুনি যেতিয়া চিনেমা চালে বা ছবি চালে আমাৰ, তাৰপিছত আপোনাৰ কেতিয়া ভাৱ আহিল যে আপুনিও অভিনয় কৰিব পাৰিব বা অভিনয় কৰাটো উচিত, সেই কথাটো আপোনাৰ কেনেকৈ মনত আহিল? নাই, মোৰলৈ মনলৈ অহা নাছিলে। মোৰ কেনেকৈ আহিল মানে পুতলা ঘৰ ছবিখনৰ জৰিয়তে আপুনি আত্মপ্ৰকাশ কৰিছিল। অঁ, তাকে, তেতিয়াও মই ভবা নাই। এইটো আচলতে মই সেইকাৰণে হেৰি বুলিয়ে ক'ম, ভগৱানৰ এটা মানে ইচ্ছা বা এটা ডেষ্টিনি হয় চাগে। তেতিয়া মানে আমাৰ সেই সৰু ঠাইখন মংগলদৈ, তাতে এটা ক্লাব আছিলে, ইউনাইটেড ক্লাব, আৰু সেই ক্লাবটোৱে তেতিয়া মানে খুব সেইটোৱে মানে এটা ক্লাব যিটো মানে সকলোৱে জানে, আৰু তাত যিখিনি মেম্বাৰ্ছ আছিলে তেওঁলোক আমাৰ নিজৰ দাদাৰ নিচিনা। আৰু এখন সৰু ঠাইত যেনেকৈ মানুহবিলাক খুব নিজৰ ইজনে সিজনৰ লগত সম্বন্ধ থাকে খুব ভালকৈ, তেনেকুৱা দাদাসকলে আৰু তেনেকৈ ছবি এখন কৰিম বুলি ভাবিলে মানে। আৰু সেইটো সময়ত এই প্ৰথম ছবিখন কিন্তু বেলেগ আছিলে, পুতলা ঘৰ নহয়, সেইখন আছিলে অৰণ্য। ইউনাইটেড ক্লাবৰ মানে প্ৰডাকশ্যনত যিখন প্ৰথম ছবি সেইখন আছিলে অৰণ্য। তাত আছিল বিদ্যা ৰাও বাইদেউ আৰু বিজু ফুকন দাদা, তেওঁলোক আছিলে। তো সেইখিনি সময়ত সেই অৰণ্যখনৰ কাৰণে যেনেকৈ যুঁজা চলিছিলে, তেতিয়া মানে গোটেই মংগলদৈখনে গাঁৱে ভূঞে মানে চবতে টোলপাৰ হৈছিলে যে এখন ছবি হ'ব। আৰু তেতিয়া হৈছিলে 70ৰ দশক ন, তেনেকৈ সেনেকুৱা সময়ত ছবি এখন কৰাটো এখন সৰু ঠাইৰ পৰা বহুত ডাঙৰ কথা। তেতিয়া হেৰি হ'ল, তেতিয়া মানে বিজুদাহঁতত যেতিয়া তাত কেম্প কৰিলে, তেতিয়া এটা মানে তাত ডান্সৰ ছিকুৱেঞ্চ আছিলে। এই গানটো আছিলে এই পূৰ্ণিমাৰ ৰাতি, এই পাহাৰৰ দাঁতি, শুনিছে চাগে? সেই গানটোত মানে লাগে এনেকৈ কেইগৰাকীমান নেপালী ছোৱালী লাগে, বিদ্যাদী মানে নেপালী গাভৰু হৈছেতো, নেপালী তেওঁৰ লগৰ ছোৱালী কেইগৰাকীমান লাগে, মানে বিদ্যাদীৰ লগৰ নহয়, তেওঁৰ মানে সৰু কিশোৰী লাগে। তো তেতিয়া আমাৰ স্কুললৈ বিচাৰি আহিলে এগৰাকী, তেওঁলোকৰ বিষয়ে মানে হেৰি মেম্বাৰ এজন আহিলে, আহি পেলাই আমাৰ মানে হেড ছাৰক ক'লে আৰু যে স্কুলত আপোনালোকৰ স্কুলত ল'ৰা ছোৱালী কেনেকুৱা আছে, নাচিব লাগে, তাৰপিছত নাচিবলৈ 3জনী বা 2জনী ছোৱালী লাগে।
তেতিয়া অবভিয়াসলি আমি মানে তেতিয়া খুব গান চানত নাচত জইন কৰোঁ আৰু মই মানে যিকোনো ডান্স কৰিবলৈ মানে বিচাৰি থাকোঁ মানে কৰোঁ বা যেতিয়া যেনেকুৱা হয় তেতিয়া ছিক্সত চ' মানে মোক ক'লে যে তাই তেওঁ নাচি থাকে বেছিকৈ আৰু মোৰ লগৰ এগৰাকী আছিলে বান্ধৱী জুৰিটি ইহঁত দুজনীয়ে খুব নাচে ইহঁতকে পাৰিব সিহঁতে তাৰপিছত তেওঁ ঘৰত আমাৰ ঘৰত দেউতাহঁতক ক'লেগৈ মাহঁতক কওঁতে মাহঁতক ক'লে পাৰিব একো নাই খালি গাৰ্জেন হিচাপে কোনোবা এজন থাকে সেই ক'লে যে আমাৰ স্কুলৰ বাইদেউ কিৰণ ডেকা বাইদেউ শ্ৰদ্ধাৰ তেওঁ সৰিছোঁ তেওঁ আমাক লৈ গৈছে তেওঁ এতিয়া নাই তেখেতে আমাক লৈ গৈ তাতে মানে যেতিয়া দেখিলোঁ যে কেম্প এটা ভুটিয়াচাঙত ভূটানত সাংঘাতিক কাৰবাৰ আৰু আমি ভাবিছোঁ পিকনিক আৰু আৰু এজ বয়সটো তেনেকুৱা গতিকে মই আৰু জুৰিটি আৰু এগৰাকী আছিলে আমি কেইগৰাকী মানে তাতে গৈ আমাক এটা ৰুম নহয় আৰু আমাক একচুৱেলি কেম্পতে ৰাখিছে আউটছাইড আউটডোৰ শ্বুটিং আছিলে এতিয়া বুজিছোঁ আৰু সেইটো এতিয়া আমাক আমাৰ আচলতে দুদিনৰ আছিলে গানটো দুদিনৰ আছিলে কিন্তু আমি আৰু এদিন এনেই ইচ্ছা কৰি নিজে আছিলোঁ ইমান ভাল লাগিলে মানে আমি কৈছোঁ আমি আজি নাযাওঁ থাকিম তেনেকুৱা তাৰমানে তাতে সেইখন ছবিৰ শ্বুটিং হ'ল আৰু প্ৰথম আপুনি মেট্ৰিক পাছ কৰাৰ পিছত গুৱাহাটীলৈ আহিল গুৱাহাটীত পঢ়িবৰ কাৰণে কটন কলেজত এডমিশ্যন ল'লে কটনততো তেতিয়া কেনেকুৱা পৰিৱেশ আছিল এনেকুৱা অভিনয় বা সেই আগ্ৰহটো তেতিয়া কমি গ'ল নে কটনত থাকিল নাই নাই কটনত তেতিয়া খুব বেছি আগ্ৰহটো আছিলে কাৰণ সেইখিনি সময়ত মই যেতিয়া মানে এডমিশ্যন লৈছোঁ তাৰপিছত মোক আৰম্ভণিৰ পৰাই মই ইমানখিনি মানে হেৰি পাইছোঁ এট্ৰেকশ্যন পাইছোঁ চবৰে যে ইমান এতিয়াই কৰিছে ছবি হিৰোইন হৈ তেতিয়া য'ত যাওঁ মই অকণমান নিজকে অকোৱাৰ্ডো লাগে কেতিয়াবা মই সাধাৰণৰ লগতে থাকিব বিচাৰোঁ তেওঁলোকে মানে মোক এটা বেলেগ দৰ্জা এটা বেলেগ এটা পৰ্যায়ত নিব বিচাৰে আৰু যেতিয়া মই পি ইউ ফাৰ্ষ্ট ইয়াৰত আছিলোঁ তেতিয়া মোৰ প্ৰথম ছবি পুতলাঘৰ ৰিলিজ হৈছে তেতিয়া মেঘদূত হলত আছিলে গোটেই মই হোষ্টেলৰ যিবিলাক মোৰ লগ আছিলে চবকে লৈ পেলাই মানে সেইটো এটা বেলেগ পুতলাঘৰখন কটনত পঢ়ি থকাৰ সময়ত ৰিলিজ হ'ল গুৱাহাটীত থাকোঁতে সেইখন চাবলৈ সুবিধা পালোঁ লগৰ ল'ৰা ছোৱালীবিলাকো গৈছে আৰু যেতিয়া প্ৰথম হলত ৰিলিজ হৈছে তেতিয়া নিজৰ অভিনয় চাই কেনেকুৱা লাগিছিল তেতিয়া মোৰ খুব ভয় লাগিছিলে আৰু লাজো লাগিছে মই মাজে মাজে তলমূৰ কৰি দিছিলোঁ মানে এনেকুৱা হৈছে সেই সময়ত মই মানে ভাবিছোঁ ইমান বেয়া দেখিছে ইমান বেয়া কৰিছোঁ কিন্তু মই নিজক বৰ এক ভাল লগা নাছিলে কিন্তু বাহিৰত যিখিনি মানুহৰ ৰিয়েকশ্যনছ বা মানুহৰ মন্তব্য পাইছিলোঁ সেইখিনি পাই পেলাই মই কিন্তু খুব মানে মোৰ নিজ সাহস আহিছিলোঁ উৎসাহ আহিছিলে আত্মবিশ্বাস আহিছিলে আৰু ইমানখিনি যে ভাল পাইছে মানুহে মোৰ অভিনয় বুলি নহয় গোটেই ছবিখন এতিয়া মই আপোনাক সুধিব খুজিছোঁ আপুনি ছবিৰ বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে বহু পৰিচালকৰ লগত আপুনি কাম কৰিলে এতিয়া মই সুধি এগৰাকী অভিনেত্ৰী হিচাপে আপোনাৰ কোনটো চৰিত্ৰ আপোনাৰ অভিনয় কৰি খুব ভাল লাগিছিল বা আপুনি নিজক ফুটাই তুলিব পাৰিছিল বেছি ভাল লগা চৰিত্ৰ কিছুমান থাকে ন চব চৰিত্ৰই নিশ্চয় ভাল লাগে তাৰ ভিতৰতো বেছি ভাল লগা চৰিত্ৰ কোনটো আছিল কোনখন চিনেমাৰ এতিয়া সেইটোৱে আৰু গোটেইখিনি ল'ৰা ছোৱালীবোৰক যে নিজৰ মাকে যেনেকৈ ভাল পায় প্ৰত্যেকটোকে মোৰ তেনেকুৱা গোটেইখিনি ছবিৰে চৰিত্ৰ খুব ভাল লাগে কিন্তু এনেই যদি বিশেষভাৱে ক'বলৈ লগা হয় মই অকণমান বেছি নম্বৰ চাগে দিম মানে মই সেই সময়ত পুতলা ঘৰখনেই আজিলৈকে মোৰ মানে বুকুত সোমাই আছে আৰু এনেকুৱা হয় যে মই এতিয়াও যেন আকৌ সেই ছোৱালীজনী হৈ পেলাই সেই কেৰেক্টাৰটো তেনেকুৱা মেকআপ কৰি আকৌ কৰিম নেকি মই মানে সেইটো বস্তু মই আচলতে সেইটোৱে আছিলোঁ যিটো তাত কেৰেক্টাৰ আছিলে সেই সময়ছোৱাত গতিকে সেইটো সোমাই আছে ছেকেণ্ড পিছত মোৰ ময়ূৰীখনৰ বা অগ্নিস্থানৰ কেৰেক্টাৰটো ময়ূৰীৰ আৰু আপোনাৰ এই দেশ মোৰ দেশ তপন দাসৰ লগত যিটো আছিলে সেই তেনেকুৱা গোটেইখিনিয়ে ভাল লাগে খালি পুতলা ঘৰটো যে এতিয়া মানুহে মোক এটা হেৰি নাম এটা ব্ৰেণ্ড নেমৰ নিচিনা হৈ গৈছে চবেই কয় মই নিজেও বুজি নাপাওঁ মানুহে ইমানেই ভাল পায় সেইটো ঠিক আছে মই আৰু ছবি কথা আৰু পাতিম তাৰ আগতে আমি খতেক বিৰতি লৈ লৈছোঁ পুনৰ উভতি আহিছোঁ আমাৰ জীৱন অনুপম অনুষ্ঠানলৈ কাশ্মীৰী শইকীয়া বৰুৱা বুলি ক'লেই বহুতৰ বাবে এগৰাকী ড্ৰিম গাৰ্ল কাশ্মীৰ শইকীয়া বৰুৱা আগতে যিখন চিনেমাতে থাকে সেইখনেই চাবলৈ দৰ্শকৰ ভিৰ লাগে বুলি আগতেই কৈছোঁ কিন্তু সেই গ্লেমাৰ সেই জনপ্ৰিয়তা তেখেতে আজিও ধৰি ৰাখিছে আজিও তেওঁ এগৰাকী চঞ্চলা যুৱতীৰ দৰেই ইফালৰ সিফালে ঘূৰি ফুৰে কাম কৰি আছে নিজৰ এটা চৰকাৰী চাকৰিও কৰি আহিছে আৰু ঘৰ সংসাৰ চলাই আহিছে কিন্তু কাশ্মীৰ শইকীয়া বৰুৱাক দেখিলে ভাৱ হয় যে তেওঁৰ নিচিনা সুখী আৰু সুন্দৰ মহিলাৰ কোনো নাই তেওঁৰ আটাইতকৈ যেন হেপী এগৰাকী অভিনেত্ৰী বা মহিলা কিন্তু আমি সকলোৱে জানো যে কাশ্মীৰ শইকীয়া বৰুৱাই অভিনয় চাকৰিৰ মাজতেই কিন্তু তেওঁ বহুত সংগ্ৰাম কৰিব লগা হৈছে বহুতো জীৱনটোত প্ৰত্যাহ্বানৰ সন্মুখীন হৈছে আৰু সেই প্ৰত্যাহ্বান জয় কৰি তেওঁ আজিও হাঁহিমুখীয়া জীৱন এটা কটাই আহিছে
মই আপোনাৰ ব্যক্তিগত জীৱনৰ অলপ কথা পাতিম, তাৰ মাজে মাজে আমি ছবি জগতৰ কথালৈও যাম। আমি গম পাওঁ যে আপোনাৰ জীৱনটোত বহুত সংঘাত আহিছে, বহুত প্ৰত্যাহ্বান আহিছে, তাৰ মাজতো কিন্তু আপুনি থিয় হৈ আছে হালি নপৰাকৈ। এই সংঘাতৰ বিষয়ে আপুনি কওকচোন যে আপোনাৰ হাজবেণ্ড হেৰুৱালে, তাৰপিছত আপোনাৰ এগৰাকী কন্যা তেওঁ শাৰীৰিকভাৱে অক্ষম বা বিভিন্ন ধৰণৰ প্ৰত্যাহ্বানৰ সন্মুখীন হৈ আছে, গতিকে এই ছিটুৱেশ্যনটো আপুনি কেনেকৈ মোকাবিলা কৰি পেলাই আজি এনেদৰে ধৰক নিজক প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হ'ল? সেই সাহসটো আপুনি ক'ৰ পৰা কেনেকৈ পালে? সাহসটো আচলতে মোক বাহিৰৰ মানুহে বা মোৰ ঘৰৰ মানুহে এইখিনি তেওঁলোকৰ যিখিনি মুখৰ কথা সেইখিনিয়ে মোক ইনস্পায়াৰ্ড কৰিছে বা মোক সাহস দিছে। কিন্তু মই এনেকৈ নিজকে গঢ়ি লৈছোঁ ভিতৰৰ পৰা, মই এইটোকে ক'ব বিচাৰোঁ যে মই নিজে এনেকুৱাকৈ গঢ়িছোঁ যে মোক একোৱে তলাব নোৱাৰে। তেনেকুৱাকৈ যেতিয়া মই গঢ়ি লৈছোঁ, যেতিয়া মই জানিছোঁ মোৰ এটাৰ পিছত এটাকৈ মোৰ জীৱনত আহিছে দুখ, সংঘাত, সংগ্ৰাম, তো মই আচলতে খুব আলফুল আৰু মানে আলসুৱা ধৰণৰ আছিলোঁ, এইটো ক'বলৈ মই আজি বেয়া নাপাওঁ। ঘৰৰ সৰু আছিলোঁ, গতিকে সকলোৱে মৰম কৰে, ভণ্টি ভণ্টি চবেই মাতে, আৰু গোটেই মই আচলতে চবৰে মৰমৰে আছিলোঁ, ডাঙৰ হৈছোঁ বাতাবৰণ। কিন্তু পিছৰ চোৱা মোৰ কাৰণে ভগৱানে এনেকৈ থৈ দিছিল যে মই সেইটো জনা নাছিলোঁ। গতিকে এতিয়া মোৰ এনেকুৱা হৈছে, মোৰ লাইফটো মই এনেকৈ লৈছোঁ যাতে মোক কোনেও মোক একো ক'ব নোৱাৰে। আগৰ পৰাই মই অকণমান তেনেকুৱাই আছিলোঁ, কিন্তু কিছুমানে মোক গৰ্বী বুলিও কৈছিলে, প্ৰাউড। কিন্তু এতিয়া মই ভাবোঁ যে মই সেইটো থকাই মোৰ ভাল হৈছিল, কিয় মই এতিয়া টান হ'বলৈ শিকিছোঁ, কঠিন হ'বলৈ শিকিছোঁ, ছফ্টনেছটোৰ ওপৰত মই কিছুমান এটা মই এটা কভাৰ এটা অবয়ব আনি লৈছোঁ যাতে মই হালি নপৰোঁ। আৰু মই এটা কথা কৈছোঁ, মই মানে হেৰিটো মই খুব হতাশাটো আহিবলৈ মই নিদিওঁ। তেনেকুৱা হতাশা আহিছিল নেকি যেতিয়া আপুনি আপোনাৰ স্বামীক হেৰুৱালে? তেতিয়া আপুনি ধৰক ছবি জগতৰ লগতো জড়িত হৈ আছিল, সেইকণ সময়ত আপোনাৰ দুটা সন্তানৰ আপুনি মাতৃ হ'ল, সেই এটা খুব জটিল সময়ত আপুনি তেখেতক হেৰুৱাইছে, তাৰপিছত আপোনাৰ ছোৱালীজনীৰ কথাটো সকলোৱে বহুতে জানে, সেই সময়খিনিত আপোনাক সাহস আপোনাৰ পৰিয়ালটোৱে বা স্বামী পৰিয়ালটোৱে বা আপোনাৰ ঘৰৰ পৰিয়ালে বা বন্ধু বান্ধৱে কেনেকুৱা ধৰণে দিছিল, বা আপুনি নিজক ক'ৰ পৰা আপুনি সেই সাহসটো পাইছিল? কাৰণ অসমীয়া সমাজত তেনেকুৱা সময়ত এগৰাকী মহিলাই আচলতে বহুত সময়ত ভাগি পৰে, মোৰ জীৱনটো কি হ'ব, অন্ধকাৰত সোমাই পৰাৰ নিচিনা ভাৱ এটা আহে, সেই কথাখিনি আপুনি কেনেকৈ আজি দৰ্শকক ক'ব? সেই মহিলাখিনিলৈকে যিখিনি এনেকুৱা দুখৰ পৰ্যায় আহিছে আৰু সেইসকললৈকে মই বিশেষকৈ জনাইছোঁ যে মোৰো সেই সময়খিনিত মোৰ এনেকুৱা কিছুমান জটিল সময় আহিছিলে, মই নিজে এতিয়া বুজাই ক'বলৈ নোৱাৰোঁ কিছুমান বস্তু। মই কেতিয়াবা শ্বুটিঙত টেলিফিল্ম এখন কৰি আছিলোঁ যেতিয়া তেওঁ অসুস্থ হৈছিলে, আৰু বহুবাৰ অসুস্থ হৈছিলে, কিন্তু সেইবাৰ তেওঁৰ অকণমান ক্ৰিটিকেল আছিল, কিন্তু তেওঁ মোক পঠিয়াই দিছিল, মানে যিজন আছিলে ডাইৰেক্টৰ হবিবোৰ মোৰ লগৰে আছিলে, তেখেতক কৈছিল যে নাই, তেতিয়ালৈকে তেওঁ দেখুওৱা নাছিল যে তেওঁৰ ভিতৰত কিবা এটা যন্ত্ৰণা বা আছিলে, তেওঁ কৈছে যে তেওঁৰ সেইটো কাম হয়, তেওঁৰ সেইটো তুমি লছ নকৰিবা, তেখেতক শেষ কৰিব দিয়া, আৰু দুদিন এদিন আছে কৰি দিয়া, মই কৈ তেনেকুৱা ধৰণে তেওঁৰ পৰা যিটো পাইছিলোঁ, পোৱাৰ পিছত মই যেতিয়া তাত মোৰ অহৰহ মোৰ মনত আহিছিল, আজিকালি প্ৰফেচনেলিজিমটো মই বুজি পাওঁ, কিন্তু তেতিয়া মই বুজা নাছিলোঁ, মই বাৰে বাৰে মই মানে ঘৰলৈ মই কথা পাতিব বিচাৰিছিলোঁ, এওঁ কেনে আছে, সেইটোৱে হয়তো তাতে প্ৰভাৱ পেলাইছিল, কিন্তু যিহেতু তেওঁ মোৰ বন্ধু আছিলে গতিকে তেওঁ মোক বুজাই কৈছিল। আৰু শেষত তেনেকুৱা এটা দিনো আছিল যেতিয়া মানুহে হয়তো মোক ক'ব তেওঁ সেই সময়ত কিয় এৰি থৈ গৈছিলে তেওঁৰ হাজবেণ্ডক, কিন্তু সেইসকলে নাজানে যে তেওঁ মোক সেই ছাপৰ্টটো দিছিল, যিটো কাৰণে আজি মই এনেকুৱা পৰ্যায়ত আছোঁ। আৰু এতিয়া বহুতে কাশ্মীৰ শইকীয়া বৰুৱাৰ প্ৰেমৰ কথা জানিব খোজে যে প্ৰথম প্ৰেম কেতিয়া হৈছিল, কোন বয়সত হৈছিল, তাৰপিছত সেই প্ৰেমৰ ভৱিষ্যত কি হ'ল, এই ধৰণৰ কথাবিলাক হয়তো আমাৰ দৰ্শকে জানিব খোজে, যিহেতু আপুনি সেইকণ সময় আটাইতকৈ মোহময়ী অভিনেত্ৰীগৰাকী, এতিয়াও সেই সৌন্দৰ্য আপুনি অটুট ৰাখি আছে, সেই সম্পৰ্কে আপুনি অলপ কওকচোন। প্ৰথম প্ৰেমটো চবৰে স্কুল কলেজত তেনেকুৱাতে হয়, আৰু সেইটো ঠিক প্ৰেম হয়নে নহয় কি নাজানো, লাভ এট ফাৰ্ষ্ট কয় মানুহে, কিন্তু মই ইমান এটা সেইটো নাভাবোঁ। কিন্তু স্কুলত সাধাৰণতে মানুহৰ এই বয়সটোৰ কাৰণে নেকি কোনোবা মানে অপজিট হেৰি ভাল লাগে বা তেনেকুৱা হয়, আকৰ্ষণ হয়, তো মোৰ প্ৰেম আছিল নে কি নাজানো, কিন্তু মানে স্কুলৰ পৰা আমি হেৰিত গৈছিলোঁ, এক্সকাৰ্চনত গৈছিলোঁ হেৰিলৈকে, দাৰ্জিলিঙলৈকে, তেতিয়া মই ক্লাছ নাইনত আছিলোঁ, তো আমাৰ লগত ছাৰ বাইদেউ গৈছে আৰু মোৰ লগৰ আমি বহুতখিনি গৈছোঁ আৰু একেলগে ছোৱালী, তো য'ত আমি আছিলোঁ সেই হোটেলখনৰ আমাৰ দাৰ্জিলিঙৰ এতিয়া আছিলে আছে নাই নাজানো, মধুবন বুলি হোটেল এখন আছিলে, এই কথাটো বহুতক মই কৈছোঁ, লিখিছোঁ ক'ৰবাত, তো তেতিয়া আমাৰ সেই তাত যিজন মানে হোটেলৰ এনেকুৱা মানে তেওঁৰ অ'নাৰে হয় তেওঁৰ ল'ৰা,
তাৰপিছত সিহঁত সি আমাৰ লগৰে আছিলে আচলতে, সি তেওঁ ইলেভেনত আছিলে তেনেকুৱা পঢ়িছিলে, আৰু আমিতো খুব উৎপতীয়া আছিলোঁ, আৰু যিটো উৎপাতৰ কাৰণে মোক পুতলা ঘৰত সমদায় লৈছিলে, এই সম্ভৱ মানে দুষ্ট আৰু। তাৰপিছতে মই এতিয়া ভাবিলে মোৰ হাঁহি উঠে। তো আমি সেই ল'ৰাজনক এনেই খুব উৎপাত কৰি আছিলোঁ, কিবা ইয়াক মালিকৰ ল'ৰা এনেকুৱা ধৰণৰ কোনো ভাবেই নাই, মানে আহি কেতিয়াবা বহি কথা পাতি থাকিলে কোনোবাই পিছফালৰ পৰা চুলিত টানে, আৰু তাক কেতিয়াবা ৰাতি শুই থাকিলে বেলেগ ৰুমত তাক গৈ মনে মনে আমি পানী ঢালি দিওঁ, এনেকুৱা ধৰণৰ কিছুমান কাম। চ' এইবিলাক কৰি মেলি এই তাৰ লগত এটা আমাৰ জাষ্ট এটা মানে কথা বতৰা তেনেকুৱা হৈছিলে, তাৰ নামটো আছিলে যুৱৰাজ শৰ্মা, সিহঁতি নেপালী আছিলে তেওঁলোক ব্ৰাহ্মী। তাৰপিছত সেই যেতিয়া আমি গুচি আহিলোঁ যিদিনাখনি, সেইদিনাখন আমি স্কুল ঘৰ আহি পাই তাৰপিছত আমি যেতিয়া স্কুলত গ'লোঁ, তাৰ পিছত দুদিনমান পিছত তেতিয়া চিঠি আছিলে নহয়, চিঠি আহি প্ৰস্তাৱ আৰু, তাৰপিছত চব হিন্দীত লিখা আৰু, মানে হিন্দীত তাকো পঢ়িবও বুজিব নাপাওঁ। তাৰপিছতে ক'লে মই আৰু সেইখন পাই পেলাই পিছত মই আৰু নাই লিখা, কিন্তু পাছত এদিন মানে চিঠিখন মই গৈ পেলাই আকৌ মোৰ মাক দি দিলোঁ। চব মায়ে আৰু লগে লগে সেইবোৰ ৰচুল ৰচুল কৰি আৰু সেইবিলাক নিদিবা উত্তৰ মই কৰি পেলাই, তাৰপিছত মানে এই ল'ৰাজনৰ কোনোবা আছিলে উত্তৰ গুৱাহাটীত, তেওঁ আহি পেলাই আকৌ ইয়াত মানে মোক লগ কৰিছিলে আহি মানে হেৰি মঙলদৈত গৈ পেলাই। তাৰপিছত তেনেকুৱাকৈ মানে অলপ তেওঁ প্ৰপ'জেল হেৰি আছিল আৰু, ইণ্টাৰেষ্টেড আছিলে, উত্তৰ গুৱাহাটীত কোনোবা আছিলে আহিছিলে, আহি পেলাই বিচাৰি বিচাৰি উলিয়ালে আৰু, উলিয়াই সেই আৰু একপক্ষীয় নিচিনা বুলি ক'ব পাৰি। কিন্তু সেইটো তাৰপিছত কিন্তু মোৰ বেয়াও লগা নাছিল আকৌ, তেতিয়া মোৰ ভালো লাগিছে, এতিয়া স্বীকাৰ কৰোঁ বাৰু। তাত আৰু এটা মই এতিয়া আপোনাৰ পৰা জানিব খুজিম যে আপুনি যি প্ৰত্যাহ্বান নেওচি আজি পৰ্যায় পালেহি, বা যেনেকৈ আপুনি অভিনয়টো ধৰি ৰাখিবলৈ সক্ষম হ'ল, ইয়াৰ পাছত আপুনি অসমীয়া ছবিৰ আজি যিটো অৱস্থা হৈছে, বা যদিও শেহতীয়াকৈ দুখন ছবিয়ে অসমীয়া ছবি জগতত এটা আশা কঢ়িয়াই আনিছে, আপুনি ভাবেনে যে অসমীয়া ছবি জগতৰ ভৱিষ্যতটো খুব উজ্জ্বল? তাৰমানে এতিয়া কথাটো এনেকুৱা হয়, আমি যি দুখন ছবি এতিয়া আমাৰ যতীনৰে হওক বা জুবিনৰে হওক, সেই ছবি দুখনে খুব দৰ্শকক ভাল মানে ছেটিছফেকশ্যন দিছে বা মানুহক টানিছে দৰ্শকক, সেইলৈকে আমিও খুব ভাল পাইছোঁ। সেইটোৱে কৈছোঁ যাতে সেইটো চমক হৈ নাথাকে, তেওঁৰ পিছৰ পৰ্যায়ত যদি যিসকলে আকৌ কৰিব তেওঁলোকক অকল জুবিন যতীন বুলি ছবিখন চলিব নালাগে, যাতে প্ৰত্যেকৰে ছবি ভাল হয় বা তেওঁলোকক মানুহে দৰ্শকে আনিব পাৰে, আকৰ্ষণ কৰিব পাৰে, এনেকুৱা ক্ষেত্ৰত মই আশাবাদী দেই। কিন্তু আৰু কাৰণ এতিয়া কিছুমান দেখা গৈছে খুব ভাল ছবি বাহিৰত প্ৰাইজ পাইছে, হেৰিও এৱাৰ্ড পাইছে, এইটো হৈছে পিছে, কিন্তু ছবি ঘৰত চলা নাই, এই দুটা কথা মই বুজি নাপাওঁ। ঠিক আছে, আপুনি খুব গুৰুত্বপূৰ্ণ কথা কৈছে, যিটো ছবিৰ যিটো সংকট বা যিটো চমকক লৈ ছবি অসমীয়া ছবিয়ে কিছুদিন পাৰ কৰে আকৌ সেমেকি যায়, সেই কথাটো অসমীয়া ছবি বা অসমীয়া সেমেকি নোযোৱাৰ কাৰণে মই আশাবাদী। আপুনি নিজৰ স্বাস্থ্য বা সৌন্দৰ্য খুব সুন্দৰকৈ অটুট ৰাখিছে, সেইটো কেনেকৈ সম্ভৱ হৈছে, আপুনি কি কি ৰহস্যটো কি মানে বহুত জানিব খোজে? সেইটো ক'ব নোৱাৰোঁ, মই কৈছা কাৰণে মই নিজে নাভাবোঁ, কিন্তু একচুৱেলি মই ভাবোঁ যে মই কিন্তু বিশ্বাসো নকৰিব চাগে, কিন্তু মই সঁচাকৈ মই শৰীৰ চৰ্চা বা তেনেকুৱা ধৰণৰ জিম যোৱা বা নিজে য়োগা কৰা খুব ভাল কথা নহয়, সেইটো কৰিব লাগে আচলতে, কিন্তু মই একদমেই কৰিব নাপাওঁ, নোৱাৰোঁ। আৰু যদি কিবা মোক ভালে ৰাখিছে সেইটো কিন্তু সম্পূৰ্ণ ভগৱানৰ হাতত আছে, মই নাজানো কিয়, একমাত্ৰ এটা কাৰণে মই সেইকাৰণে খুব ভগৱানক এতিয়াও মই হেৰি কৰোঁ যে মোক সুস্থকৈ ৰাখিছে, আৰু ক'ব নোৱাৰোঁ, মানে মনটো আনন্দ দি থাকে, মনটো ভাল লাগি থাকে, যদিও আপুনি এটা কৈছিলে সেই বস্তুটো হয়তো মানুহে বিচাৰিব বা আমিও হয়তো জানিবলৈ আশা কৰিম যে কাশ্মীৰ শইকীয়া বৰুৱাই তেওঁ জীৱনৰ যিখিনি সফলতা বিফলতা প্ৰত্যাহ্বান জটিলতা এইবিলাকক লৈ তেওঁ জীৱনৰ যিখিনি এখন যদি কিতাপ লিখে জীৱনৰ অভিজ্ঞতাবিলাক লৈ নিশ্চয় সেইটো মানুহে বিচাৰিব, এনেকুৱা এটা পৰিকল্পনা আপুনি কৰিব নোৱাৰে নেকি? আপুনি এবাৰ কৈছিলোঁ যে মন এটা আছে, সেইটো ভাবিব নোৱাৰে নেকি ভৱিষ্যত পৰিকল্পনা হিচাপে? ভাবিব পাৰোঁ, কিন্তু মই কেতিয়া লিখিম কেতিয়া বহিম সেই বস্তুটো মই কৰিব পৰা নাই, আৰু মই এনেই বহি যেনেকৈ লিখি যাব নোৱাৰোঁ, মই অকণ ভাবি ল'ব, কিন্তু মোৰ এইটো ইচ্ছা আছে কোনোবাকে মোৰ যদি কাহিনী মোৰ জীৱনৰ আৰু বহুত কথা মানুহে নাজানেও সেইখিনিও যদি মই লিখি দিব পাৰোঁ কাৰোবাৰ কাৰণে ইনস্পিৰেশ্যন হ'ব। এই সুন্দৰ হাঁহিটোৰ আঁৰত তেওঁ যিখিনি দুখৰ বোজা লৈ আছে বা সেই দুখৰ বোজাক লুকুৱাই যিদৰে তেওঁ জীৱনৰ ৰস পান কৰিছে, সঁচাকৈ আমাৰ সমাজখনৰ বাবে বা আমাৰ নতুন প্ৰজন্মৰ বাবে বহুত প্ৰেৰণাৰ উৎস। আমি নিশ্চয় আশা কৰিম যে আপুনি আপোনাৰ কাহিনীক লৈ আপুনি হয় উপন্যাস লিখক বা আপুনি এখন আত্মজীৱনী লিখক, সেইটো আপোনাৰ কাৰণে নহয়, আপুনিতো আপোনাৰ জীৱনটো জানেই, যাতে বেলেগে গম পায় বেলেগে বুজি পায় জীৱনটো কি, হতাশাত হয়তো
আৰু ভিতৰৰ বহুত কথা আছে, মই সেইটো লিখি থৈ যাম। সেইখিনি জনাৰ পিছত মানুহে বুজি পাব মই কিয় হাঁহি থাকোঁ। ঠিক আছে, ধন্যবাদ। আমি বহুত কথা আপোনাৰ লগত পাতিলোঁ আৰু আমাৰ অনুষ্ঠানত ইমান সময় দিয়াৰ বাবে আপোনাক আকৌ অভিনন্দন জনাইছোঁ, ধন্যবাদ জনাইছোঁ। ভৱিষ্যতেও হয়তো আমি আকৌ এই অনুষ্ঠানৰ মাজতে আপোনাক লগ পাম। ধন্যবাদ। মই তোমাকো বহুত ধন্যবাদ জনাইছোঁ। নিউজ 18 লৈ সকলো বিষয়ববীয়াক মোৰ অন্তৰৰ পৰা কৃতজ্ঞতা জনাইছোঁ। ধন্যবাদ।